মই কৈছো নহয় দাইল যদি ৰাতিপুৱাই বনাওঁ আকৌ আধা কৰি পেলাই ভাগ কৰি ৰাতিলৈ থৈ দিওঁ, আৰু কেতিয়াবা কওঁ যে আজি দাইল নালাগে, আলু চালু যদি যিটো সস্তাত পায় চব্জি দি পেলাই অলপ দলীয়া পনীয়া কৰি পেলাই ভাতৰ লগত খাওঁ। মূল্যবৃদ্ধি জ্বৰ আমি মই মহিলা পাকঘৰখনৰ পৰা আমাৰ আৰম্ভ হয় সদায় কথা কামবিলাক, যিটো মূল্যবৃদ্ধি হৈছে সঁচাকৈ কৈছোঁ এসাঁজ খাই এসাঁজ চিন্তা কৰিব লাগে, দাইল একেলগে বনাই দিওঁ কেতিয়াবা ৰাতিলৈ নাথাকে, কি কি কথা কয়, ময়ো মানুহে সাধাৰণ মানুহে হয় নহয়, মূল্যবৃদ্ধি কিয় নপৰিব, মই কৈছোঁ নহয় দাইল যদি ৰাতিপুৱাই বনাওঁ আকৌ আধা কৰি পেলাই ভাগ কৰি ৰাতিলৈ থৈ দিওঁ, আৰু কেতিয়াবা কওঁ যে আজি দাইল নালাগে, আলু চালু যদি যিটো সস্তাত পায় চব্জি দি পেলাই অলপ দলীয়া পনীয়া কৰি পেলাই ভাতৰ লগত খাওঁ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়েতো ক'লেই যে সেইটো বোলে ইউ এছ টিমৰ কাৰণে হৈছে, এই সকলো কামবিলাক যদি নিজৰ ভুলবোৰ বেলেগৰ ওপৰত জাপি দিয়ে কেনেকৈ হ'ব বাৰু কওকচোন। বানপানী সমস্যাটো সমাধান কৰিবলৈ আজিৰ পৰা যোগে যোগে চেষ্টা কৰোঁ, চলাই অহাৰ পিছতো উত্তৰ পূৰ্বাঞ্চলক আমাৰ অসমখনক মাহিয়াই চকুৰে চালে, এতিয়াও এইবাৰো দেখোন বাজেটত একো ব্যৱস্থাই নকৰিলে, কি ক'ম আমি, এনেকৈ সদায় সহবাস কৰি থাকিব লাগিব এতিয়া বানপানীৰ লগত। চাওক এই স্মাৰ্ট মিটাৰৰ নামত মানে কিমান দুৰ্দশা হৈছে, এতিয়াতো নহয় সেই তেতিয়াই লগালে এই বিজেপি আহি স্মাৰ্ট মিটাৰ, আপুনি জানেনে গোটেই স্মাৰ্ট মিটাৰে কামেই নকৰে, কামেই নকৰে, আজি যদি 3000 উঠিছে কাইলৈ 10000 উঠিছে, একদম মানে যেনেকৈ চৰকাৰখন যে পগলা নিচিনা হৈছে সেই স্মাৰ্ট মিটাৰ একদম পগলা নিচিনা বিলাক, গতিকে এইটো আচলতে এইটো মই ভাবিছোঁ আৰু ইমান ডাঙৰ কাম এটা কৰিবলৈ যাওঁতে অলপ চিন্তা চৰ্চা কৰি অলপ কামখিনি কৰিব লাগিছিলে, সঠিকভাৱে তেওঁলোকে এই স্মাৰ্ট মিটাৰটো লগাব লাগিছিলে, কিন্তু বেয়া লগাই থৈছে। আপুনি ডিষ্টাৰ্ব পাইছে নে? পাইছোঁ, মই ডিষ্টাৰ্ব পাইছোঁ, মই ঘৰত পাইছোঁ, সেই আজি যদি মানে আপুনি ভৰাইহে, মোৰ মাৰ, মই মাৰ কথা কৈছোঁ, মাৰ তাত সেইদিনাখন 3000 টকা ভৰাই দিলোঁ, আমি ভৰাই দিয়াৰ লগে লগে কেইদিনমানতে খতম, অকলে থাকে এগৰাকী মানুহ, মানে যেতিয়াই তেতিয়াই যি টি হৈছে কাটি দিয়ে, খেৰেকে কাটি যায়, সেইকাৰণে কৈছোঁ এইটো স্মাৰ্ট মিটাৰটো এটা মানে কি ক'ম, এতিয়া ৰাইজক প্ৰশাসন দিয়াৰ এটা ব্যৱস্থাহে বিজেপিয়ে কৰিলে নেকি, তেওঁ সঠিকভাৱে যিহেতু কৰিব পৰা নাই, এইটো মইতো এইটো এইটো বহুত চিন্তনীয় মেটাৰ হৈছে, কাৰণ যিহেতু আমাৰ ইলেক্ট্ৰিচিটি নাথাকিলে কি অৱস্থা হয় আপোনালোকে গমেই পাইছে, তেওঁলোকে ভাল কৰিবলৈ গৈ এখন কি কালহে কৰিছে মই ধৰিব পৰা নাই দেই। নিশ্চিত আমাৰ 26ত চৰকাৰ আহিব, সেইটো আপোনালোকেও যিহেতু আপোনালোকে আপোনালোকেও দেখি আছে, কাৰণ এই চৰকাৰ আপুনি এইমাত্ৰ যে সুধিলে স্মাৰ্ট মিটাৰ কথাটো, ৰাইজে কেনেকুৱা জুৰুলা হৈছে, মূল্যবৃদ্ধি কথাটো আপুনি কওক, দুবেলা দুসাঁজ খাবলৈ মানুহে এতিয়া পৰা নাই, হা ধনীকেইটাই খাই আছে বাৰু, কিন্তু দুখীয়া মানুহখিনিৰ কথা ভাবিব লাগিব, যোনে ভোট দি পেলাই চৰকাৰ আনে সেই মানুহখিনি আজি কি অৱস্থা আছে, কি বিলাই বিপত্তি হৈছে, কি উন্নয়ন কৰিলে, যুৱক কংগ্ৰেছৰ কি হৈছে, যুৱকসকলৰ কি অৱস্থা হৈছে, মহিলাসকলৰ কি হৈছে, দেখিছে নহয় এই কি ঘটনাবোৰ ঘটি আছে, মহিলা সুৰক্ষিত নেকি, এইখন চৰকাৰৰ হেৰিয়াত মহিলা সুৰক্ষিত নেকি, গতিকে বহুতখিনি এতিয়া ক'লেতো শেষেই নহয়, এশ এবুৰি আছে, এটাও ভাল কাম দেখা নাই, এনে প্ৰথমখিনিত ভালেই লাগে, এই যে গছপুলি চছপুলি যে ৰুইছিলে সেইটো মোৰ ভাল লাগিছিলে, যে হয় আমাৰ অসমখনত গছপুলি ৰুব লাগিব যিহেতু আমাৰ বস্তুটো গছপুলি কাটি খাটাং টাং নাইকিয়া হৈ গৈছে, কিন্তু তাৰপিছত কি হ'ল, সেইবোৰ কি সময়ত কি গছপুলি লগালে, কথা এটা কৈছোঁ কি সময়ত গছপুলি লগালে, মানুহক পইচা দিম দিমকৈ শুকাই গ'ল সেইবোৰ গছপুলি এতিয়া আছে জানো, এইবিলাক গোটেই ৱেষ্ট, আৰু তাৰপিছত আপোনালোকক ফ্লাইঅভাৰ বনাই আছে, ফ্লাইঅভাৰ বনাই পেলাই আজি গুৱাহাটীখনৰ কি অৱস্থা হৈছে, কামখিনি ঠিকে সঠিকভাৱে ল'ব লাগিব, সেইটো আপোনালোকে মাননীয় মুখ্যমন্ত্ৰীক প্ৰশ্ন কৰিবচোন, মই ভালটো এতিয়ালৈকে সঁচা কথা কৈছোঁ, ময়ো চিন্তা কৰোঁ আপুনি যেনেকৈ কৈছে, ৰাতি ৰাতিকেইটা হ'ব কোনটো কথা ভাল বুলি ক'ম, নহ'লে মানুহে ভাবে কি এই বিৰোধীয়ে সদায় মানে বিৰোধে কৰি থাকে, কিন্তু মোৰ দৃষ্টিত এতিয়ালৈকে ভাল কাম কিন্তু মই দেখা নাই, কাৰণ এডুকেশ্যনৰ ক্ষেত্ৰত যিটো কৰিলে সেইটোও পচন্দ হোৱা নাই, সকলো বিভাগকে মই চাইছোঁ যে মই কেতিয়াবা চিন্তা কৰোঁ কোনটো বিভাগৰ কাম কম যে ভাল হৈছে, এটা বিভাগো মই ভাল দেখা নাই, মূল্যবৃদ্ধিটোতো আৰু মূল্যবৃদ্ধি জ্বৰ আমি মই মহিলা পাকঘৰখনৰ পৰা আমাৰ আৰম্ভ হয় সদায় কথা কামবিলাক, যিটো মূল্যবৃদ্ধি হৈছে সঁচাকৈ কৈছোঁ এসাঁজ খাই এসাঁজ চিন্তা কৰিব লাগে, দাইল একেলগে বনাই দিওঁ কেতিয়াবা ৰাতিলৈ নাথাকে, কি কি কথা কয়, ময়ো মানুহে সাধাৰণ মানুহে হয় নহয়, মূল্যবৃদ্ধি কিয় নপৰিব, মই কৈছোঁ নহয় দাইল যদি ৰাতিপুৱাই বনাওঁ আকৌ আধা কৰি পেলাই ভাগ কৰি ৰাতিলৈ থৈ দিওঁ, আৰু কেতিয়াবা কওঁ যে আজি দাইল নালাগে, আলু চালু যদি যিটো সস্তাত পায় চব্জি দি পেলাই অলপ দলীয়া পনীয়া কৰি পেলাই ভাতৰ লগত খাওঁ।